আজি 20 বছৰ আগতে মানে তেখেতে আমাৰ কুচু ছোৱালীক বিয়া পাতিছিল যেতিয়া নেকি কুচু ছোৱালী বিয়া পতাৰ পিছত ঘৰৰ পৰা তাৰমানে একেবাৰে আউট কৰি দিছে মানে যেতিয়া আউট কৰি দিলে দিয়াৰ পিছততো এতিয়াতো এইবাৰ পূজাতেতো এইটো ঘটনাটো হৈ গ'ল তেখেতক ঘৰলৈ আনিব লাগে তেখেতক ঘৰলৈ যেতিয়া খবৰটো দিয়া যায় কয় যে আমাৰ মতা মানুহ নাই গতিকে আমি তাক একেবাৰে বাদেই দিছোঁ আজিতো ডেডবডিটো আহিব সময়ত তেখেতসকলে আজিও এনেকুৱাই কৈ দিছে তালাই মাৰি দিছে কিন্তু আমাৰ বিশেষকৈ কোচ সম্প্ৰদায় বুলি যিখিনি নেকি কোচৰ ছোৱালী বিয়া পতাৰ কাৰণে কোচৰ মানুহখিনিক আমাক ঘৃণা কৰে কাৰণ আমাৰ কি সম্প্ৰদায় তেওঁলোক কি সম্প্ৰদায় তেখেতসকলে বামুণ তেখেতসকলে বামুণ কাৰণে কিন্তু অইন জেগাত আমি তেনেকুৱা দেখা নাই বামুণ হ'লেও কিন্তু এখনসকলৰ মানে আমি জন্মৰ পৰা পাইছোঁ তেওঁ যিখিনি জানা বুজা হোৱাৰ পৰা পাইছোঁ মানে আমাৰ পৰা বহুতখিনি মানে বিপৰীত তাৰমানে আপোনালোকে অমৰত্ব কিবা লৈ আহিছে নেকি গতিকে আমাৰ মাটি ৰাইজে উচ্চ কৰিব পাৰিব।